নমস্কাৰ মই ধনজিত কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ অসম টেট টুৱেণ্টি টুৱেণ্টি ওৱানৰ মেথছৰ ওঠৰ নম্বৰ ক্লাছটোলৈ আৰু বন্ধুসকল লৈ আহিছোঁ আপোনালোকৰ বাবে অতিকে গুৰুত্বপূৰ্ণ এটা কনচেপ্ট যিটো কনচেপ্ট অবিহনে হয়তো অসম টেটে আধৰুৱা হয়নে মানে আজি আমাৰ কনচেপ্ট হ'ব ত্ৰিভুজ আৰু ত্ৰিভুজৰ ওপৰত আজি আমি পুংখানুপুংখভাৱে আলোচনা কৰিবলৈ যত্ন কৰিম ত্ৰিভুজ আচলতে কি বস্তু ত্ৰিভুজৰ গুণ প্ৰকাৰ ধৰ্ম সকলোখিনি বিষয়ে আজি আমি সম্পূৰ্ণভাৱে আলোচনা কৰিম এই ভিডিঅ'টোত মাথো আপোনালোকে সকলোৱে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব কোনেও ক'তো ভিডিঅ'টো স্কিপ নকৰিব কিয়নো যদি আপোনালোকে অকণমানো ভিডিঅ'টো স্কিপ কৰি দিয়ে তেতিয়াহ'লে হয়তো আপোনালোকৰ বহুত কিবা কিবি লছ হৈ যাব গতিকে বন্ধুসকল ভিডিঅ'টো বহুত বেছিয়ে ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে আপোনালোকে প্ৰথমে ভিডিঅ'টো সকলোৱে লাইক কৰি লওক আৰু পোনপ্ৰথমে আমি আলোচনা কৰিব ওলাইছোঁ যে ত্ৰিভুজ আচলতে কি বস্তু ঠিক আছে যে ত্ৰিভুজ আচলতে কি বস্তু মই ধুনীয়াকৈ কৈ আছোঁ চাওক যে একে ৰেখাত নথকা চাওক এইটো এটা বেলেগ ৰেখাত আছে এইটো এটা বেলেগ ৰেখাত আছে ধৰি লওক এইটো এটা কি আছে বেলেগ ৰেখাত আছে মানে একে ৰেখাত নথকা তিনিটা বেলেগ বেলেগ বিন্দুক যেতিয়া আমি কি কৰিম সংযোগ কৰিম মানে একে ৰেখাত নথকা তিনিটা বেলেগ বেলেগ বিন্দুক যেতিয়া আমি সংযোগ কৰিম আৰু সংযোগ কৰাৰ পিছত আমি কি পাম এটা বন্ধ আকৃতিৰ চিত্ৰ দেখিবলৈ পাম হয়নে যেতিয়া আমি একে ৰেখাত নথকা তিনিটা বেলেগ বেলেগ বিন্দুক সংযোগ কৰিম তেতিয়া আমি কি পাম এটা বন্ধ আকৃতিৰ চিত্ৰ পাম মানে এই যিটো আমি বন্ধ আকৃতিৰ চিত্ৰ পালোঁ এই চিত্ৰটোকে আমি কি বুলি ক'ম ত্ৰিভুজ বুলি ক'ম আপোনালোকে সকলোৱে ধুনীয়াকৈ মনত ৰাখিব যে একে ৰেখাত নথকা তিনিটা বেলেগ বেলেগ বিন্দুক সংযোগ কৰিলে যিটো বন্ধ আকৃতিৰ চিত্ৰ দেখিবলৈ পোৱা যায় সেই চিত্ৰটোকে কি বুলি কোৱা হয় ত্ৰিভুজ বুলি কোৱা হয় নাইবা আমি এনেকৈও ক'ব পাৰোঁ যে একখন সমতলত তিনিটা বাহুৰে আৱৰি থকা বন্ধ আকৃতিৰ চিত্ৰ এটাক আমি কি বুলি কওঁ ত্ৰিভুজ বুলি কওঁ এতিয়া ত্ৰিভোজ হ'ব লাগিলে আমি কি গম পাইছোঁ যে ইয়াত তিনিটা বেলেগ বেলেগ বাহু লাগিব হয়নে নহয় মানে ত্ৰিভুজ যেতিয়া হ'ব লাগিব ত্ৰিভুজ হ'ব লাগিলে কি কৰিব লাগিব ইয়াত তিনিটা নিৰ্দিষ্ট বাহু থাকিব লাগিব তেতিয়াহে কি হ'ব পাৰিব এটা ত্ৰিভুজ হ'ব পাৰিব ঠিক আছে ধুনীয়াকৈ আপোনালোকে বুজি থাকক মই একদম ধুনীয়াকৈ ত্ৰিভুজ সম্পৰ্কে আপোনালোকক বুজাই দিম যে এই যিটো ত্ৰিভুজ আমি ইয়াত অংকন কৰিলোঁ এই ত্ৰিভুজটো হ'ব লাগিলে কি হ'ব লাগিব ইয়াত তিনিটা বাহু হ'ব লাগিব আৰু তিনিওটা বাহু কি ক'তো মেল খাই থাকি থাকিব নোৱাৰিব মানে গোটেইখিনি কি হ'ব লাগিব বন্ধ হৈ থাকিব লাগিব অ'কে ক'তো মানে কি খোলা অৱস্থাত থাকিব নোৱাৰিব গোটেইখিনি বন্ধ থাকিব লাগিব তেতিয়াহে আমি কি বুলি ক'ম এটা ত্ৰিভোজ হোৱা বুলি ক'ম ঠিক আছে এতিয়া এই যিটো ত্ৰিভোজ মই অংকন কৰিছোঁ এই ত্ৰিভোজটো কি হয় তিনিটা শীৰ্ষ বিন্দু থাকিব ঠিক আছে কি থাকিব এই যিটো প্ৰথমৰ বিন্দু দেখিছোঁ ওপৰত এইটোক আমি কি বুলি ক'ম শীৰ্ষ বিন্দু বুলি ক'ম শীৰ্ষ মানে কি বুলি ক'ম বিন্দু বুলি ক'ম ঠিক আছে ত্ৰিভোজৰ কি আছে তিনিটা শীৰ্ষ বিন্দু আছে ধুনীয়াকৈ মনত ৰাখিব সেইটো এ টু আৰু এই টু এই তিনিটা কি হয় ত্ৰিভুজৰ শীৰ্ষ বিন্দু হয় ঠিক আছে এতিয়া চাওক এই ত্ৰিভুজৰ যি তিনিডাল আমি বাহু পালোঁ এই তিনিডাল বাহুকে আমি হয়তো ভূমি বুলি ক'ব পাৰোঁ কিন্তু এটা কথা যে যেতিয়া এটা ত্ৰিভুজৰ আপোনালোকে ভূমি শব্দটো উচ্চাৰণ কৰিব তেতিয়া মাথো এডাল বাহুকে আপোনালোকে ভূমি বুলি ল'ব পাৰিব ঠিক আছে যে ইয়াৰ যিকোনো এডাল বাহুকে হয়তো আপোনালোকে ভূমি বুলি ক'ব লাগিব যে এই যিটো বাহু ধৰি লওক মই তলৰডাল লৈছোঁ এইডালক কি বুলি ক'ব পাৰিব আপুনি ভূমি বুলি ক'ব পাৰিব যিকোনো এডালক মানে ক'ব পাৰিব বাকী দুডালক কিন্তু আপোনালোকে ভূমি বুলি ক'ব নোৱাৰে ঠিক আছে এতিয়া যিডাল আমি বাহুক ভূমি বুলি নামাকৰণ কৰিছোঁ এই ভূমি বাহুডালৰ যি ওচৰত থকা যি দুটা কোণ ওচৰত থকা যি দুটা কোণ এই কোণ দুটাক আমি কি কোণ বুলি ক'ম সদায় ভূমিস্থ কোণ বুলি ক'ম ঠিক আছে ধুনীয়াকৈ মনত ৰাখিব যে ত্ৰিভুজৰ ভূমিৰ ওচৰত থকা যি দুটা কোণ আছে সেই কোণ দুটাক আমি কি কোণ বুলি ক'ম সদায় ভূমিস্থ কোণ বুলি কওঁ অ'কে আৰু ওপৰৰ যিটো কোণ এই কোণটোক আমি কি কোণ বুলি ক'ম শীৰ্ষ কোণ বুলি ক'ম ঠিক আছে এই যিটো কোণ এই কোণটোক আমি কি কোণ বুলি ক'ম আমি সদায় শীৰ্ষ কোণ বুলি ক'ম ঠিক আছে শীৰ্ষ কোণ আৰু এটা বস্তু আপোনালোকে একদম ধুনীয়াকৈ সকলোৱে মনত ৰাখিব যে এই যিটো ত্ৰিভোজ আমি অংকন কৰিছোঁ এই ত্ৰিভোজটোৰ যি তিনিটা কোণ আমি ইয়াত দেখিছোঁ তিনিওটা কোণৰ যোগফল সদায় কিমান হ'ব এশ আশী ডিগ্ৰী হ'ব ঠিক আছে মই একদম ধুনীয়াকৈ আপোনালোকক বুজাই দি থাকিম গোটেইখিনি আৰু সকলোৱে বুজি পাব চাওক আমি কি গম পালোঁ এটা ত্ৰিভোজৰ যদি আমি এডাল বাহু ভূমি হিচাপে ধৰি লওঁ এই বাহুডালক তেতিয়া কি হ'ব তাৰ দুটা ভূমিস্থকোণ উৎপন্ন হ'ব আৰু এটা কি ল'ম আমি শীৰ্ষ কোণ পাই যাম ঠিক আছে হ'ল ক্লিয়াৰ আপোনালোকৰ এইখিনিলৈকে এই তিনিডাল আমি কি পাইছিলোঁ বাহু পাইছোঁ তিনিটা আমি কোণ পাইছোঁ আৰু যদি আমি এডাল বাহু ভূমি হিচাপে ধৰি লওঁ এই বাহুডালক তেতিয়া আমি কি পাম দুটা ভূমিস্থ কোণ পাম আৰু এটা আমি কি পাম শীৰ্ষ কোণ ত্ৰিভোজত দেখিবলৈ পাম এতিয়া চাওক এই যিখিনি আমি ত্ৰিভোজ পালোঁ ইয়াৰ প্ৰপাৰ্টিজ বা ইয়াৰ যিখিনি গুণ ধৰ্ম এইখিনি মই আপোনালোকৰ লগত খুব ধুনীয়াকৈ আলোচনা কৰি আছোঁ চাওক যে এক নম্বৰ হিচাপে আপোনালোকে লিখি ল'ব পাৰে এই ত্ৰিভুজটোত আমি কি লিখিবলৈ পাইছোঁ যে ত্ৰিভুজ হ'ব লাগিলে ইয়াত কি লাগিব তিনিটা বাহু থাকিব লাগিব আৰু তিনিটা কোন থাকিব লাগিব হয়নে মানে এক নম্বৰত গুণ বা ধৰ্ম হিচাপে আপোনালোকে লিখি লওক যে তিনি কোন আৰু তিনি বাহু ঠিক আছে তিনিটা কোণ আৰু তিনিটা কি লাগিব বাহু লাগিব ত্ৰিভুজ এটা উৎপন্ন হ'ব লাগিলে ঠিক আছে এইটো কি হয় ত্ৰিভুজৰ গুণ হয় আমি গোটেইখিনি গুণ ধুনীয়াকৈ আলোচনা কৰি থাকিম এতিয়া চাওক এক নম্বৰ গুণ আমি কি পাইছোঁ যে ত্ৰিভুজ এটা হ'ব লাগিলে তাত তিনিটা কোণ থাকিব লাগিব আৰু তিনিটা বাহু থাকিব লাগিব তেতিয়াহে আমি তাক কি বুলি ক'ম ত্ৰিভুজ হোৱা বুলি ক'ম নেক্সট প্ৰপাৰ্টিজ আপোনালোকে ধুনীয়াকৈ লিখি লওক নেক্সট গুণটো আছে যে ত্ৰিভুজৰ যি তিনিটা কোণ আমি পাইছোঁ দেখিবলৈ এই তিনিটা কোণৰ যিটো মাপ তিনিটা কোণৰ যিটো মাপ মাপ কিমান হ'ব লাগিব সদায় এশ আশী ডিগ্ৰী হ'ব লাগিব এতিয়া কিছুমানে হয়তো ভাবিছে যে কেনেকৈ এশ আশী ডিগ্ৰী হ'ব চাওক মই ধুনীয়াকৈ আঁকি দেখুৱাই দি আছোঁ যে এইটো মই এটা কি আঁকিছোঁ এইটো মই এটা ত্ৰিভুজ অংকন কৰিছোঁ ঠিক আছে এইটো মই এটা কি আঁকিছোঁ ত্ৰিভুজ অংকন কৰিছোঁ এতিয়া এই ত্ৰিভুজটোৰ এই তিনিটা কি কোন হয়নে নহয় এই তিনিটা ত্ৰিভুজটোৰ কি আছে কোন এতিয়া আমাক কৈছে যে এই ত্ৰিভুজটোৰ গোটেইকেইটা কোণৰ মাপ কিমান বোলে এশ আশী ডিগ্ৰী এতিয়া এশ আশী ডিগ্ৰী বুলি কোৱাৰ লগে লগে আমি মানি ল'ম নেকি যে আপুনি মানি ল'ব নেকি মই যদি কওঁ ত্ৰিভুজৰ তিনিটা কোণৰ মাপ এশ আশী ডিগ্ৰী যদি মই কোনো ধৰণৰ প্ৰমাণ নোহোৱাকৈ আপোনালোকক কওঁ তেতিয়া আপোনালোকে মানি ল'ব নেকি যে এশ আশী ডিগ্ৰী হয় নিশ্চয়কৈ হয়তো মানি লোৱাতে কষ্ট হ'ব কাৰণ কি মই কৈছোঁ আপুনি মানিব তেনেকুৱা কথা নহয় হয়নে নহয় যে মই এইটো ধুনীয়াকৈ আপোনালোকক যুক্তি সহকাৰে প্ৰমাণ কৰি দিম চাওক যে এই যিটো মানে কি এই তলৰ যিডাল ৰেখা এই ৰেখাডাল ধৰি লওক আমি অকণমান বঢ়াই লৈছোঁ মানে কি এডাল আমি অকণমান এনেকৈ বঢ়াই লৈছোঁ নিজে বঢ়াই লৈছোঁ ঠিক আছে তো ইয়াৰ ওপৰৰো আমি কি কৰিছোঁ এডাল আমি ৰেখা অংকন কৰি দিছোঁ কি ৰেখা অংকন কৰি আছোঁ আমি সৰল ৰেখা অংকন কৰিছোঁ এতিয়া চাওক এই যিডাল ৰেখা আমি অংকন কৰিছোঁ আৰু তলৰ যিডাল ৰেখা ইয়াত মানে আছে অলৰেডি আছে আমি জাষ্ট মোৰ দুটা অকণমান বঢ়াই লৈছোঁ বাকী মাজৰখিনিতো আছেই হয়নে নহয় গতিকে এই যি দুডাল ৰেখা আমি পাইছোঁ এই ৰেখাৰ দুডাল কি হয় কি ৰেখা হয় পেৰেলে হয় মানে কি হয় সমান্তৰাল সৰল ৰেখা হয় ঠিক আছে এই যি দুডাল আমি ৰেখা পালোঁ এই ৰেখা দুডাল আমাৰ এতিয়া কি হ'ল সমান্তৰাল সৰল ৰেখা হ'ল এডাল ৰেখাটো আমি নিজে অংকন কৰি ল'লোঁ আনডাল ৰেখাটো দিয়া আছিল আমি জাষ্ট মোৰ দুটা কি কৰিছোঁ বঢ়াই লৈছোঁ হয়নে এতিয়া আমি সকলোৱে জানো কি জানো যে এই যিটো ৰেখাৰ মানে এটা নিৰ্দিষ্ট বিন্দুত মানে কি হয় তাৰ যিটো মানে কোণত উৎপন্ন হয় আমি যাক কি বুলি কওঁ কি বুলি ক'ম যে লিনিয়াৰ পিয়াৰএংগল মানে কি হয় তাক অসমীয়াত আমি কি বুলি ক'ম শৈক্ষিক জ্বৰ কোণ বুলি কওঁ আৰু শৈক্ষিক জ্বৰৰ কোণ আমি সকলোৱে জানো কিমান বোলে এশ আশী ডিগ্ৰী হয়নে নহয় এই যিটো শৈক্ষিক জ্বৰ হৈ গ'ল এই শৈক্ষিক জ্বৰটোৰ মান এতিয়া আমি কিমান পাম এশ আশী ডিগ্ৰী পাম এইটোতো আমি সকলোৱে জানো জানো নে নাজানো কাৰণ এইটো আমি কি পঢ়ি আহিছোঁ আগতে এতিয়া চাওক এই যিটো শৈক্ষিক জ্বৰ এই ৰৈক্ষিক জ্বৰৰ মান আমি জানো কিমান বোলে এশ আশী ডিগ্ৰী অ'কে এতিয়া এই ত্ৰিভুজৰটো এটা কোণ আছে ই আছেনে নাই এই যিটো কোণ ইয়াত দেখিছে আপোনালোকে এই এক নম্বৰ কোণটো এই কোণটোতো ত্ৰিভুজত আছে এতিয়া চাওক এই যেতিয়া এনেকুৱা ধৰণৰ দুডাল কি হ'ব সমান্তৰাল সৰল ৰেখাক কোনো এডাল চেডকে এনেকৈ চেট কৰিব কোনো এডাল চেডকে যেতিয়া এনেকৈ চেট কৰিব তেতিয়া তাৰ যি একান্তৰ কোণ ঠিক আছে তাৰ যি একান্তৰ কোণ এই একান্তৰ কোণবিলাক কি হ'ব সদায় সমান হ'ব মানে এইটো যদি দুই নম্বৰ কোণ হয় তেতিয়াহ'লে এই কোণটো কিমান হ'ব দুই নম্বৰ কোণ হ'ব কাৰণ কিয় বোলে এইটো অন্তঃ একান্তৰ কোণ কি ক'লোঁ মই অন্তঃ একান্তৰ কোণ আপোনালোকে ধুনীয়াকৈ মনত ৰাখিব আৰু যোৱাকালিতো মই আপোনালোকক কৈছিলোঁ অন্তঃ একান্তৰ কোণ কি হয়নে নহয় গতিকে যেতিয়া এনেকুৱা ধৰণৰ দুডাল সমান্তৰাল সৰল ৰেখা কোনো এডাল চেডকে চেট কৰিব তেতিয়া তাৰ কি হ'ব এই যি অন্ত একান্তৰ কোণ অন্ত একান্তৰ কোণবিলাক কি হ'ব সদায় সমান হ'ব গতিকে এইটো যদি আমি গম পাইছোঁ দুই নম্বৰ কোণ বা দুই মাপৰ কোণ তেতিয়াহ'লে এই কোণটোৰ মাপো কিমান হ'ব দুই হ'ব ঠিক আছে একেইদৰে ধৰি লওক আমাৰ এইবাৰ এইডাল কি আছে এই চেডকডাল এইডাল নাই মনতে ভাবি লওক এইবাৰ আমাৰ এডাল বেলেগ চেডকে কাটিছে ঠিক আছে এইডাল আমাৰ বেলেগ চেডকে কি কৰিছে এই সমান্তৰাল সৰল ৰেখা দুডালক এনেকৈ মাজেৰে কি কৰিছে ধুনীয়াকৈ কাটি দিছে কাটি দিয়াৰ লগে লগে কি হৈছে ইয়াত যিটো কোণ ইয়াত উৎপন্ন হৈছে আৰু ইয়াৰ ইপিনে যিটো কোণ আছে অন্ত একান্তৰ কোণ এই দুটা কি হ'ব এইবাৰো সমান হ'ব মানে এইটো কোণ যদি তিনি হয় তেতিয়াহ'লে এই কোণটো কিমান হ'ব তিনি নম্বৰ কোণ হ'ব হ'বনে নহ'ব চাওক আপোনালোকে এক নম্বৰ কোণটোতো অলৰেডি আছেই দুই নম্বৰ কণটো আমি গম পালোঁ তলৰ অন্ত কোণটো আৰু ইপিনৰ এইটো কণ সমান হ'ল তাৰপিছত তিনি নম্বৰ কোণটো তলৰ অন্তটো আৰু ইপিনৰ এইটো সমান হ'ল গতিকে এক দুই তিনিটো আমি কি পালোঁ ওপৰতো পাই গ'লোঁ এতিয়া এক দুই তিনিৰ মান কিমান হ'ব এতিয়া আমি সকলোৱে জানো যে এক দুই তিনিৰ মানটো কি এটা ৰৈক্ষিক জোৰ আৰু শৈক্ষিক জ্বৰ মানে কি আছিলে যে সদায় এশ কিমান হ'ব আশী ডিগ্ৰী হ'ব সকলোৱে গম পাই গ'ল যে ত্ৰিভুজৰ তিনিটা কোণৰ মানে মাপ বা যোগফল বা সমষ্টি যদি এশ আশী ডিগ্ৰী বুলি সোধে তেতিয়াহ'লে আপোনালোকে আজিৰ পৰা সকলোৱে ক'ব পাৰিব যে কেনেকৈ ত্ৰিভুজৰ তিনিওটা কোণৰ যোগফল কিমান হৈছে এশ আশী ডিগ্ৰী হৈছে এইখিনিলৈকে পূৰা সম্পূৰ্ণ কনচেপ্ট ক্লিয়াৰ সকলোৰে কাৰোবাৰ কিবা প্ৰব্লেম আছে যদি প্ৰব্লেম আছে তেতিয়াহ'লে আপোনালোকে কি কৰিব কমেণ্ট বক্সত কৈ দিব যে এইখিনি মই বুজি পোৱা নাই কিন্তু সকলোৱে ভালকৈ বুজিব ঠিক আছে আমি দুই নম্বৰ প্ৰপাৰ্টিজটো আমি গম পাই গ'লো কি যে তিনিটা কোণৰ মাপ কিমান আছে ত্ৰিভুজৰ এশ আশী ডিগ্ৰী আছে কেনেকৈ এশ আশী ডিগ্ৰী আছে আমি অলৰেডি প্ৰুভ কৰি দেখুৱাই দিলোঁ প্ৰথম প্ৰপাৰ্টিজ কি আছিলে যে তিনিটা কোণ থাকিব লাগিব তিনিটা বাহু থাকিব লাগিব এতিয়া তাৰ মই পিছৰ প্ৰপাৰ্টিছলৈকে আহিছোঁ চাওক ধুনীয়াকৈ আপোনালোকে শুনি থাকক বুজি থাকক যে তিনি নম্বৰ প্ৰপাৰ্টিছ মই কি লিখিছোঁ যে ত্ৰিভুজৰ তিনি নম্বৰ প্ৰপাৰ্টিজ হিচাপে আপোনালোকে ধুনীয়াকৈ লিখক যে ছাম অফ টু ছাইড মাষ্ট বি গ্ৰেটাৰ দেন থাৰ্ড চাইড মানে ত্ৰিভুজৰ দুটা বাহুৰ যোগ ফল যিকোনো দুটা বাহুৰ যোগ ফল ত্ৰিভুজৰ দুটা বাহুৰ যোগ ফল ত্ৰিভুজৰ দুটা বাহুৰ এনেকৈ লিখক আপোনালোকে যোগ ফল তৃতীয় বাহুতকৈ তৃতীয় বাহুতকৈ বাহুতকৈ সদায় ডাঙৰ ঠিক আছে এইটো ত্ৰিভুজৰ কি হয় ধৰ্ম হয় সদায় কি হ'ব ডাঙৰ হ'ব এতিয়া চাওক এই যিটো মই ত্ৰিভুজ ইয়াত অংকন কৰিছোঁ এই যিটো মই ত্ৰিভুজ ইয়াত অংকন কৰিছোঁ এই ত্ৰিভুজটো ত্ৰিভুজ হ'ব লাগিলে কি হ'ব লাগিব ইয়াৰ যিকোনো দুডাল বাহুৰ যিটো মাপ যোগ কৰিলে আমি কি কৰিব লাগিব এই তিনি নম্বৰ বাহুটোতকৈ কি হ'ব লাগিব সদায় ডাঙৰ হ'ব লাগিব মানে চাওক এইটো যদি তিনি হয় ঠিক আছে এইটো যদি চাৰি হয় তেন্তে এইটো কি হ'ব লাগিব পাঁচ হ'ব লাগিব ঠিক আছে এনেকুৱা ধৰণৰ ত্ৰিভুজ হ'ব লাগিব মানে আপোনালোকে চাওক এই তিনি আৰু চাৰি যোগ কৰিলে আমি কিমান পাম সাত পাম সাতটো কি পাঁচতকৈ ডাঙৰ হয়নে নহয় এই যিটো সাত পালোঁ তিনি আৰু চাৰি যোগ কৰোঁতে এই সাতটো কি হয় পাঁচতকৈ ডাঙৰ হয় হয়নে নহয় এতিয়া চাওক আপোনালোকে এইবাৰ আমি তিনি চাৰি যোগ নকৰোঁ কি কৰিম এই তিনি আৰু পাঁচ যোগ কৰিম তিনি আৰু পাঁচ যোগ কৰিলে কিমান পাম আমি আঠ পাম আঠটো কি চাৰিতকৈ ডাঙৰ হয়নে নহয় নাইবা যদি আমি এনেকৈ পাঁচ আৰু চাৰি যোগ কৰোঁ পাঁচে চাৰি আমি কিমান পাম ন পাম নটো কি হ'ব তিনিতকৈ ডাঙৰ হ'ব মানে আমি যদি চাওঁ সদায় মানে এইটো মানে মানিবই লাগিব এইটো ধৰ্ম হয় ত্ৰিভুজৰ যে ত্ৰিভুজৰ যেতিয়া আমি দুটা বাহুৰ যোগ কৰিম দুটা বাহু যদি এতিয়া আমি এনেকৈ যোগ কৰিম এই যোগ কৰাৰ লগে লগে আমি কি গম পাম যে তৃতীয় বাহুটো এই যোগ ফলতকৈ কি হ'ব সদায় সৰু হ'ব মানে যোগ ফলটো সদায় ডাঙৰ হ'ব ঠিক আছে তেতিয়াহে এটা ত্ৰিভুজ হ'ব যদি এনেকুৱা নহয় বা এনেকুৱা নিমিলে তেতিয়াহ'লে কি হ'ব সেইটো কেতিয়াও ত্ৰিভুজ হ'ব নোৱাৰে ঠিক আছে যে যদি এনেকুৱা ধৰণৰ কেতিয়াবা ফৰ্মেটটো নিমিলে তেতিয়া কি হ'ব নোৱাৰে সেইটো ত্ৰিভোজ কেতিয়াও হ'ব নোৱাৰে ঠিক আছে চাওক আপোনালোকে মই এটা ধুনীয়াকৈ দেখাই দি আছোঁ বাৰু ত্ৰিভুজ নোহোৱাটো যে এটা মই ত্ৰিভুজ লৈছোঁ যে এডাল আমি কি কৰিছোঁ প্ৰথমতে বাহু কেইটামান লৈছোঁ যে এই বাহুডালৰ কিমান এই বাহুডালৰ মান হৈছে কিমান বোলে ছয় চেণ্টিমিটাৰ অ'কে এডাল বাহু লৈছোঁ কিমান ছয় চেণ্টিমিটাৰ অ'কে ধুনীয়াকৈ আপোনালোকে চাই থাকক যে এই যিডাল মই বাহু লৈছোঁ এই বাহুডাল কিমান লৈছোঁ মই ছয় চেণ্টিমিটাৰ আকৌ এডাল বাহু লৈছোঁ মই এই বাহুডাল এবাৰ মই কিমান লৈছোঁ বোলে এই বাহুডাল মই এইবাৰ লৈছোঁ কিমান বোলে দুই চেণ্টিমিটাৰ অ'কে এই বাহুডাল কিমান লৈছোঁ মই দুই চেণ্টিমিটাৰ আকৌ আন এডাল বাহু লৈছোঁ মই এই বাহুডাল এইবাৰ মই কিমান লৈছোঁ এইডাল লৈছোঁ মই কিমান তিনি চেণ্টিমিটাৰ এতিয়া এইকেইটাৰে আমাক কি কৰিব লাগে এটা ত্ৰিভুজ অংকন কৰিব লাগে আমি পাৰিমনে চাওক মই ছয় চেণ্টিমিটাৰ ধুনীয়াকৈ আঁকি লৈছোঁ জখি কিনে পূৰা ধুনীয়াকৈ ছয় এনেকুৱাকৈ আঁকি লৈছোঁ আঁকি লৈছোঁ হয়নে এতিয়া চাওক এই ছয়ৰ পৰা মই কি এডাল দুই চেণ্টিমিটাৰ আঁকিব লাগে এনেকৈ ধুনীয়াকৈ আঁকি দিলোঁ দুই চেণ্টিমিটাৰ হৈ গ'ল ঠিক আছে আপোনালোকে বাৰু একদম জোখমাটো লৈ কিনে কৰক বাৰু মই যেনেকৈ কৰিছোঁ এনেকৈ আপোনালোকে জোখমাখটো লৈ কিনে কৰক স্কেলেৰে এতিয়া দুই চেণ্টিমিটাৰ হৈ গ'ল এডাল ছয় চেণ্টিমিটাৰ হৈ গ'ল নেক্সটডাল কি কৈছে আমাক বোলে তিনি চেণ্টিমিটাৰ নেক্সটডাল আমাক কিমান বুলি কৈছে বোলে তিনি চেণ্টিমিটাৰ এতিয়া কি ত্ৰিভুজ অংগন হ'লনে নহ'ল বোলে কি হ'ল এইখিনি জেগা ফফলা হৈ থাকিল কি হৈ থাকিল ফফলা হৈ থাকিল এতিয়া ফপলা হৈ থাকিলে ত্ৰিভুজ হ'ব নেকি যদি বেলেগৰ কিবা বস্তু আহি কিনে ইয়াত সোমাই যাব পাৰে তেতিয়া কি ত্ৰিভুজ হ'ব নেকি বোলে একদম নহয় ত্ৰিভুজ হ'ব লাগিলে কি হ'ব লাগিব এইখিনি একেবাৰে বন্ধ হৈ থাকিব লাগিব তেতিয়াহে কি হ'ব এটা ত্ৰিভুজ হ'ব গতিকে এই যিটো মেল খাই থকা চিত্ৰ হ'ল এইটো কি হ'ব কেতিয়াও ত্ৰিভুজ হ'ব নোৱাৰে গতিকে আপোনালোকে এই যিটো প্ৰপাৰ্টিজ এই যিটো ধৰ্ম বা এই যিটো গুণ এইটো আপোনালোকে একদম ধুনীয়াকৈ মনত ৰাখিব যে ত্ৰিভুজৰ দুটা বাহুৰ যোগফল সদায় তৃতীয় বাহুতকৈ কি হ'ব ডাঙৰ হ'ব অ'কে কনচেপ্টখিনি ধুনীয়াকৈ ক্লিয়াৰ হৈ গৈছে নেক্সট চাৰি নম্বৰ এটা খুব ধুনীয়া প্ৰপাৰ্টিজ আছে এইটো আপোনালোকে জনাতো বহুত দৰকাৰ যে ইয়াত কি আছে চাইডৰ অপজিট টু বি লাৰ্জেষ্ট এংগল ইজ লাৰ্জেষ্ট মানে চাওক মই ধুনীয়াকৈ এইটো বুজাই দিছোঁ যে ধৰি লওক আপোনালোকে এটা ধুনীয়াকে এনেকুৱাকৈ ত্ৰিভুজ আঁকিছে অ'কে ধুনীয়াকৈ এটা কি কৰিছে আপোনালোকে ত্ৰিভুজ আঁকিছে আৰু এই ত্ৰিভুজটোত কি কৰিছে এডাল বাহু আপোনালোকে ডাঙৰকৈ আঁকিছে আৰু দুডাল বাহু আপোনালোকে কি কৰিছে সৰু সৰুকৈ আঁকিছে ত্ৰিভুজ আঁকিছে মুঠতে এটা বাহু কি কৰিছে ডাঙৰকৈ আঁকি দিছে হয়নে নহয় আকৌ দুটা বাহু কি কৰিছেই সৰু সৰুকৈ আঁকিছে মানে এই বাহুডাল যদি দহ চেণ্টিমিটাৰ হয় তেতিয়াহ'লে এইডাল ধৰি লওক ছয় চেণ্টিমিটাৰ এইডাল কি হ'ব চাৰি চেণ্টিমিটাৰ এই পাঁচ চেণ্টিমিটাৰে অ'কে এইডাল পাঁচ চেণ্টিমিটাৰ ঠিক আছে এতিয়া চাওক ইয়াত কি প্ৰপাৰ্টিজ উৎপন্ন হৈছে যে ইয়াত যিডাল আটাইতকৈ ডাঙৰ বাহু আমি দেখিছোঁ এই ডাঙৰ বাহুডালৰ যিটো মানে অপজিটত থকা যিটো কোণ অপজিটত থকা যিটো কোণ এই কোণটো কি হ'ব ত্ৰিভুজটোৰ আটাইতকৈ ডাঙৰ কোণ হ'ব মানে এইডাল ৰেখা যদি দহ চেণ্টিমিটাৰ হয় আৰু এইডাল যদি আমি পাঁচ পাইছোঁ এইডাল আমি ছয় পাইছোঁ মানে কি ইয়াৰ মুখত থকা কোণটো কি হ'ব এই ত্ৰিভুজটোৰ ডাঙৰ কণ হ'ব আপোনালোকে প্ৰমাণ কৰি চাব পাৰে ঠিক আছে আপোনালোকে প্ৰমাণ কৰি চাব পাৰে ত্ৰিভুজৰ কি হ'ব ডাঙৰ বাহুটোৰ বিপৰীত দিশত থকা কোনটো কি হ'ব আটাইতকৈ ডাঙৰ কোন হ'ব আপোনালোকে এনেকৈ ধুনীয়াকৈ ইয়াত চাৰি নম্বৰ হিচাপে লিখি ল'ব যে ডাঙৰ ডাঙৰ বাহুটোৰ ডাঙৰ বাহুটোৰ বিপৰীতে থকা বিপৰীতে থকা কোনটো সদায় ডাঙৰ সদায় কি হ'ব ডাঙৰ হ'ব এইটো একদম ধুনীয়াকৈ সকলোৱে মনত ৰাখিব যে এই যিটো ডাঙৰ বাহু এই ডাঙৰ বাহুটোৰ মুখত থকা বা বিপৰীতে থকা কোণটো কি হ'ব সদায় কি হ'ব ডাঙৰ কোণ হ'ব এতিয়া ইয়াতকৈ অকণমান যদি সৰুটো চাওঁ তেতিয়াহ'লে কোনটো হ'ব এই কোণটো অকণমান সৰু হ'ব ইয়াতকৈ আৰু একেবাৰে সৰু কোণ কোনটো হ'ব এই কোণটো হ'ব কাৰণ কি ইয়াৰ বিপৰীতে থকা বাহুডাল কি হয় আটাইতকৈ সৰু বাহু হয় যদি আমাক কয় এইটো ৰেচিঅ'ত লিখিব লাগে মানে এচেণ্ডিং অৰ্ডাৰত লিখিব লাগে তেতিয়া আমি কি লিখিম যে প্ৰথমতে আমি যদি ধৰি লওক কোণকেইটাৰ নাম দি লওঁ এক নম্বৰ কোণ দুই নম্বৰ কোণ আৰু তিনি নম্বৰ কোণ যদি আমি সৰুৰ পৰা ডাঙৰলৈকে যাব লাগে তেতিয়াহ'লে আমি কি লিখিম যে আটাইতকৈ সৰু কোণ কোনটো বোলে এই যিটো তিনি নম্বৰ কোণ আছে এইটো কি হয় আটাইতকৈ সৰু কোণ হয় চৰি বাৰু দুই নম্বৰ কণটো দুই নম্বৰ কোণটো কি হয় আটাইতকৈ সৰু কোণ হয় তাৰপিছত আটাইতকৈ অকণমান ডাঙৰ কোনটো তিনি নম্বৰ কোনটো আৰু গোটাইতকৈ ডাঙৰ কোণ কোনটো এক নম্বৰ কোনটো হয়নে আমি কিহত এইটো কৰিলোঁ এচেণ্ডিং অৰ্ডাৰ মানে আমি উধ ক্ৰমত কি কৰিলোঁ আমি সজাই দিলোঁ ঠিক আছে এই যিটো ত্ৰিভুজৰ যিকেইটা আমি কোণ পালোঁ এই কোণকেইটা আমি যদি উৰ্ধ ক্ৰমত সজাব লাগে তেতিয়াহ'লে আমি কেনেকৈ সজাইছোঁ এই এনেকুৱা ধৰণে আমি কি কৰিছোঁ ধুনীয়াকৈ সজাই দিছোঁ আৰু এই থুলমূলকৈ ত্ৰিভুজৰ ওপৰত আপোনালোকৰ খুব সুন্দৰ এটা ধাৰণা অহা বুলি মই অনুমান কৰিব পাৰিছোঁ মই পুনৰবাৰ অকণমান এইখিনি বস্তু ৰিভিজন কৰি দিছোঁ যাতে আপোনালোকৰ কনচেপ্টখিনি সম্পূৰ্ণকৈ ক্লিয়াৰ হৈ আহে ধুনীয়াকৈ চাওক আকৌ এবাৰ কৈ দিছোঁ যে ত্ৰিভুজৰ ধৰ্ম বা গুণ জনাটো আমাৰ বাবে বহুত দৰকাৰী কিয়নো এইখিনি যদি জানো তেতিয়াহ'লে একদম ধুনীয়াকৈ ফুল কনচেপ্টখিনি জানিম আৰু ল'ৰাৰ প্ৰাইমাৰীৰ বাবে এইখিনিতো বহুত গুৰুত্বপূৰ্ণ হয় কাৰণ আপাৰ প্ৰাইমাৰীৰ বাবে হয়তো আপোনালোকক স্বিকাৰ্যখিনি দিব পাৰে মানে কি কি স্বিকাৰ্য ত্ৰিভুজে মানি চলে কিন্তু ল'ৱাৰ প্ৰাইমাৰীত কোনো ধৰণৰ স্বীকাৰ্য আপোনালোকে পঢ়িব নালাগে ঠিক আছে তো ল'ৰাৰ প্ৰাইমাৰীখিনিৰ বাবে এই যিখিনি থুল মূল ধাৰণা ঠিক আছে এই ধাৰণাখিনিয়ে যথেষ্ট ঠিক আছে ত' পুনৰবাৰ মই কৈ দিছোঁ ত্ৰিভুজৰ প্ৰপাৰ্টিছৰ ক্ষেত্ৰত আপোনালোকে সদায় মনত ৰাখিব ত্ৰিভুজত কি কি থাকে তিনিটা কোণ আৰু তিনিটা বাহু থাকে এইটোতো জেনেৰেল কথা হয়নে নহয় কাৰণ যেতিয়া কোনো এটা চিত্ৰ মানে বন্ধ চিত্ৰ এটাত যেতিয়া তিনিডাল বাহু থাকিব তেতিয়া কি হ'ব তাত তিনিটা কণ উৎপন্ন হ'ব চাৰিডাল বাহু থাকে ত' চাৰিটা কোন উৎপন্ন হ'ব হয়নে নহয় সেইটোতো জেনেৰেল কথা নেক্সট কি দিছে যে ত্ৰিভুজৰ তিনিটা কোণৰ মাপ সদায় এশ আশী ডিগ্ৰী এইটো আপোনালোকে একদম ধুনীয়াকৈ মনত ৰাখিব ঠিক আছে নেক্সটটো চাওক আপোনালোকে যে দুটা বাহুৰ যক্ষফ সদায় তৃতীয় বাহুতকৈ ডাঙৰ যুক্তি সহকাৰে কি কি বস্তুটো প্ৰমাণ কৰি দেখুৱাই দিছোঁ বা এশ আশী ডিগ্ৰী কেনেকৈ হ'ল সেইটো মই প্ৰমাণ কৰি দেখুৱাই দিছোঁ হয়নে নহয় আৰু একেবাৰে শেষত মই কি কৈছোঁ যে ত্ৰিভুজৰ যিটো আটাইতকৈ ডাঙৰ বাহু সেই ডাঙৰ বাহুটোৰ মুখত লাগি থকা কোণটো নাইবা বিপৰীত বুলি যিটো আমি কোণ কওঁ সেই কোণটো কি হ'ব সদায় ডাঙৰ কোণ হ'ব ঠিক আছে ক্লিয়াৰ একদম সকলোৰে কনচেপ্ট ক্লিয়াৰ যদি কনচেপ্টখিনি ক্লিয়াৰ হৈছে তেতিয়াহ'লে সকলোৱে এটা লাহেকৈ হ'লেও কমেণ্ট লিখি দিয়ক যে কনচেপ্টখিনি ক্লিয়াৰ ছাৰ ঠিক আছে কিয়নো এনেকুৱা ধৰণৰ কনচেপ্টখিনি যেতিয়া আপোনালোকে একদম ভালকৈ আয়ত্ত কৰিব পাৰিব তাৰপিছত আপোনালোকৰ কোনো ধৰণৰ টেনশ্যনে নাই মানে ঠিক আছে এতিয়া চাওক মই এটা খুব ধুনীয়া প্ৰশ্ন বাৰু এইখিনিতে কৈ দিছোঁ বা লিখি দিছোঁ যে আমি সকলোৱে জানো যে ত্ৰিভুজৰ কি বুলি কয় তিনিটা কোণৰ মাপ এশ আশী ডিগ্ৰী বুলি কয় দুহেজাৰ বাৰ চনত এটা কুৱেশ্যন আহিছিলে যে ত্ৰিভুজৰ কোন তিনিটাৰ অনুপাত বুলি কৈছিলে যে এক অনুপাত দুই অনুপাত তিনি এনেকুৱা ধৰণৰ কোনকেইটা আছে গতিকে আমাক কোনকেইটাৰ মাপখিনি উলিয়াব দিছিলে যে কিমান কিমান মাপত মানে কোনখিনি আছে তো এনেকুৱা ধৰণৰ যদি প্ৰশ্ন হয় তেতিয়াহ'লে আপোনালোকে কি কৰিব এই প্ৰথমতে আপোনালোকে এই ৰেচিঅ'কেইটা যোগ কৰি ল'ব ৰেচিঅ'কেইটা যোগ কৰিলে আমি কিমান পাম যে একে দুই কিমান বোলে তিনি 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 কিমান বোলে ছয় ঠিক আছে তো এটা কোণ কিমান হ'ব ছয় ভাগৰ এক হ'ব মানে এক নম্বৰ কোণটো আৰু ইয়াৰ লগত আপোনালোকে পূৰণ কৰিব কিমান বোলে গোটেইকেইটা কোণৰ মিলি কিমান হ'ব এশ আশী ডিগ্ৰী গতিকে ইয়াৰ লগত আপোনালোকে এশ আশী ডিগ্ৰী পূৰণ কৰিব গতিকে আপোনালোকে এটা কোণ পাই গ'ল বোলে কিমান ছয় তিনি কোণ ওঠৰ ইপিনে শূন্য ত্ৰিছ ডিগ্ৰী এটা কোণ কিমান পালে ত্ৰিছ ডিগ্ৰীৰ এটা কোণ পালে নেক্সট কোণটো দুই হ'লে কি হ'ব ছয় ভাগৰ দুই যদি আপোনালোকে ইয়াত লিখে তেতিয়াহ'লে ইয়াত যদি এশ আশী লিখে কি হ'ব এশ আশীক ত্ৰিছ বাছ যাব মানে কি দুই নম্বৰ কণটো আমি কিমান পালোঁ ষাঠি ডিগ্ৰী পালোঁ আৰু তিনি নম্বৰ কোনটো আমি কিমান পাম ছয়ভাগৰ তিনি পূৰণ এশ আশী ডিগ্ৰী হয়নে গতিকে এইটো কিমান হ'ব ত্ৰিছ ত্ৰিছ তিনি কোণ কিমান নব্বৈ ডিগ্ৰী আমি কোনকেইটা কিমান পালোঁ ত্ৰিছ ডিগ্ৰী এটা কোন ষাঠি ডিগ্ৰী এটা কোন আৰু নব্বৈ ডিগ্ৰী এটা কোণ আমি পাইছোঁ মানে এনেকুৱা ধৰণৰ কুৱেশ্যন আহে আৰু যেতিয়া মই আপোনালোকক অনুপাত শিকাম তেতিয়া আৰু এনেকুৱা ধৰণৰ কুৱেশ্যনখিনি খুব ভালকৈ ল'ম এতিয়া জাষ্ট মোৰ কুৱেশ্যনটো হঠাৎ মনত আহি গ'ল অহাৰ লগে লগে কি ক'লোঁ মই আপোনালোকক কৈ দিলোঁ যে এই কুৱেশ্যনটো দুহেজাৰ বাৰত না তেৰত একচুৱেলি এই কুৱেশ্যনটো আহিছিলে মানে ত্ৰিভুজৰ কোন তিনিটাৰ অনুপাত আমাক এক অনুপাত দুই অনুপাত তিনি বুলি দিয়া আছিলে তাৰপিছত মাপখিনি আমাক উলিয়াব দিছে গতিকে মাপখিনি কেনেকুৱা হ'ব তেতিয়া এটা ত্ৰিছ এটা ষাঠি আৰু এটা নব্বৈ ডিগ্ৰীৰ কণ ত্ৰিভুজত উৎপন্ন হ'ব এতিয়া চাওক ত্ৰিভুজৰ বিষয় যিটো তাৰ ধৰ্ম বা যিটো তাৰ গুণ এইখিনি আমি গম পালোঁ ত্ৰিভুজ হ'ব লাগিলে কি কি হ'ব লাগিব আৰু বা ত্ৰিভুজে কি কি কণ্ডিশ্যন মানি চলে আমি সেইখিনি গম পালোঁ এতিয়া আমি কি পঢ়িম টাইপছ অফ ট্ৰায়েংগল মানে ত্ৰিভুজৰ প্ৰকাৰ কেনেকুৱা প্ৰকাৰৰ ত্ৰিভুজ হ'ব পাৰে চাওক কাৰণ আমি ইয়াত যিকেইটা চিত্ৰ আঁকিছোঁ গোটেইকেইটা চিত্ৰই কি অকণমান হ'লেও বেলেগ বেলেগ মানে চাওক যেতিয়া তিনিটা বেলেগ বেলেগ বাহু হ'ব গতিকে চাওক আমি ধুনীয়াকৈ যদি চাওঁ এইটো এটা আঁকিছোঁ তাৰপিছত এইডাল এডাল বাহু আঁকিছোঁ আৰু কি কৰিছোঁ এইডাল এডাল বাহু আঁকিছোঁ তো ইয়াত কি হৈছে ত্ৰিভুজৰ যিটো আকৃতি এই আকৃতিটো কি হৈছে ত্ৰিভুজানে হৈছে কাৰণ কি ইয়াত তিনিডাল বাহু আছে বা যদি আমি এনেকৈ আঁকোঁ ত্ৰিভুজ এটা এনেকৈ দিলোঁ তাৰপিছত আমি এনেকৈ দিলোঁ তাৰপিছত আমি এনেকৈ দিলোঁ ঠিক আছে বাৰু এই এনেকুৱা এডাল চিধা কৰিব দিয়ক চিধা লাইন লাগিব ত্ৰিভুজত ত্ৰিভুজৰ লাইনবিলাক কেতিয়াও ভাজ লাগি নাথাকে ঠিক আছে তো এই ইয়াতে কি হৈছে এটা মস্ত ডাঙৰ কণ হৈছে হৈছেনে হোৱা নাই তো এইটো ত্ৰিভুজৰ এটা কি নিৰ্দিষ্ট নাম আছে বা এইটো ত্ৰিভুজৰো কি এটা নিৰ্দিষ্ট নাম আছে ঠিক আছে বা যদি আমি ত্ৰিভুজটো কেতিয়াবা এনেকুৱাকৈ আঁকোঁ এনেকুৱাকৈ আঁকি দিওঁ এই ত্ৰিভুজটোৰো কি এটা নিৰ্দিষ্ট নাম আছে মানে ত্ৰিভুজৰ কি আছে বহুকেইটা নাম আছে মানে বহুকেইটা মানে কি ছয়টা নাম আছে যেনে আমি বাহু হিচাপে ত্ৰিভুজক তিনিটা বেলেগ বেলেগ নামেৰে নামাকৰণ কৰিছোঁ আৰু কোন হিচাপেও আমি ত্ৰিভুজক কি কৰিছোঁ তিনিটা বেলেগ বেলেগ নামেৰে নামাকৰণ কৰিছোঁ এতিয়া আমি সেইখিনি কথা খুব ধুনীয়াকৈ পঢ়িম যে বাহু হিচাপে ত্ৰিভুজক আমি কেনেকৈ ত্ৰিভুজখিনিক চিনি পাম আৰু কোন হিচাপে আমি কেনেকৈ ত্ৰিভুজখিনিক চিনি পাম ঠিক আছে গতিকে আমি এতিয়া নেক্সট কনচেপ্টলৈ আগবাঢ়িছোঁ যে টাইপছ অফ ট্ৰায়েংগল চাওক আগবাঢ়িছোঁ আমি নেক্সট কনচেপ্টটোলৈ আৰু নেক্সট কনচেপ্টটো হৈছে কি টাইপছ অফ ট্ৰায়েংগল ত্ৰিভুৰ আমি প্ৰকাৰখিনি ধুনীয়াকৈ পঢ়িম প্ৰথমে মই লৈছোঁ যে একৰ্ডিং টু ছাইড বা ছাইড হিচাপে আমি কি বুলি কয় ত্ৰিভুজৰ নামকেইটা খুব ধুনীয়াকৈ আলোচনা কৰিম যে কি কি নামাকৰণ কৰিছে ত্ৰিভুজক প্ৰথমতে কি কৈছে যে ইকুৱেলিট্ৰেল ট্ৰায়েংগুল এতিয়া এই ইকুৱেলিট্ৰেল ট্ৰায়েংগুল মানে আচলতে কিবা সমবাহু ত্ৰিভুজ বুলি যেতিয়া আমি কওঁ এই সমবাহু ত্ৰিভুজ বুলি ক'লে আমি কি বুজি পাম চাওক সমবাহু কোৱাৰ লগে লগে আমি গম পাইছোঁ সম মানেই সমান সমান বাহুৰ কি হয় ত্ৰিভুজ আৰু সমান বাহু ত্ৰিভুজক আমি কি বুলি ক'ম সদায় সমবাহু ত্ৰিভুজ বুলি ক'ম মানে এই যিটো ত্ৰিভুজ মই কাষত ইয়াত অংকন কৰিছোঁ ইয়াৰ বাহুকেইটা কি হয় সমান হয় আৰু আপোনালোকে সদায় মনত ৰাখিব যে যেতিয়া এটা ত্ৰিভুজৰ বাহুকেইটা সমান হ'ব তেতিয়া তাৰ কোনকেইটাও কি হ'ব সদায় সমান হ'ব মানে এই যি তিনিটা আমি কোণ পাম এই কোণ তিনিটাও কি হ'ব সদায় সমান হ'ব মানে আপোনালোকক এনেকুৱা কুৱেশ্যন কেতিয়াবা দিব পাৰে যে এটা সমবাহু ত্ৰিভুজৰ কোণকেইটাৰ মাপ কিমান তেতিয়া আপোনালোকে সকলোৱে লিখিব লাগিব কিমান বোলে ষাঠি ডিগ্ৰী ঠিক আছে যে সমবাহু ত্ৰিভুজৰ কোণকেইটাৰ মাপ কিমান থাকিব সদায় ষাঠি ডিগ্ৰী হ'ব তাৰ বাহিৰে কেতিয়াও বেলেগ হ'ব নোৱাৰে ঠিক আছে সমবাহু ত্ৰিভুজ কনচেপ্টটো ক্লিয়াৰ যে যেতিয়া ত্ৰিভুজৰ তিনিওটা বাহুৰ মাপ একে থাকিব তাক কি বুলি কোৱা হয় সমবাহু ত্ৰিভুজ বুলি কোৱা হয় মানে ধৰি লওক এইটো যদি তিনি চেণ্টিমিটাৰ হ'ব এইটো যদি তিনি চেণ্টিমিটাৰ হ'ব তেন্তে এইটো কি হ'ব লাগিব তিনি চেণ্টিমিটাৰে হ'ব লাগিব বেলেগ হ'ব নোৱাৰে কিয় হ'ব নোৱাৰে কাৰণ ত্ৰিভুজটো সমবাহু হয় ঠিক আছে সমবাহু ত্ৰিভুজৰ কি আছে যে সমবাহু ত্ৰিভুজৰ কোন তিনিটাৰ মাপো কি হয় সদায় সমান হয় আৰু কোন তিনিটাৰ মাপ কিমান হয় সদায় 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 মনত ৰাখিব কিমান ষাঠি ডিগ্ৰী হ'ব লাগিব তাক বাহিৰে বেলেগ কেতিয়াও হ'বই নোৱাৰে ঠিক আছেছ সমবাহু ত্ৰিভুজ ক্লিয়াৰকে বুজি পাইছে কনচেপ্টটো বা ইয়াত ডেফিনেশ্যনটো লিখি থ'ব যে যি ত্ৰিভুজৰ তিনিওটা বাহুৰ মাপ সমান তাকে কি বুলি কোৱা হয় সমবাহু ত্ৰিভুজ বুলি কোৱা হয় নেক্সট আমি আগবাঢ়িছোঁ ক'লৈকে সম দি বাহু ত্ৰিভুজ অ'কে সমত দি বাহু ত্ৰিভুজ মানে এক্সোৱেলি কি হয় এইটো আমি খুব ধুনীয়াকৈ আলোচনা কৰিম সম দি বাহু ত্ৰিভুজ আমি কোৱাৰ লগে লগে ইয়াতো নিশ্চয়কৈ এটা বস্তু গম পাইছোঁৱেই সম কি দি মানে কি সম দুটা হয়নে নহয় মানে কি দুটা বাহু সমান যে যি ত্ৰিভুজৰ দুটা বাহু সমান তাক কি বুলি কোৱা হয় সমদ্ৰি বাহু ত্ৰিভুজ বুলি কোৱা হয় চাওক ইয়াতে দুটা বাহু সমান মানে এই যি চিনবিলাক দি দিছে ইয়াতে কাটি কাটি তাৰমানে আমাক বুজাইছে যে এইডাল আৰু এইডাল কি হয় সমান হয় মানে এই যিডাল এ বি সমান কি হ'ব এ চি কি হ'ব এ বি আৰু এ চি সমান হ'ব আৰু আপোনালোকে এটা বস্তু মনত ৰাখিব এই যি দুটা আমি সমান বাহু পাইছোঁ এই সমান বাহুৰ কি তাৰ যি আন্তঃ বাহু বা আমি যদি অতি ভোজ বুলি কওঁ এই অতি ভোজত যিটো মানে কোণ লাগি থাকিব দুটা কোণ লাগি থাকিব হয়নে নহয় এই কোণ দুটাৰ মান কি হ'ব সদায় সমান হ'ব মানে এটা সমদ্ৰি বাহু ত্ৰিভোজৰ অতি ভোজৰ লগত লগ লাগি থকা দুয়োটা কোণৰ মাপ কি হ'ব সদায় সমান হ'ব ঠিক আছে কনচেপ্টটো ক্লিয়াৰ মানে এইটো যদি কিমান হ'ব পাঁচ চেণ্টিমিটাৰ এইটো যদি পাঁচ চেণ্টিমিটাৰ এইটো যদি চাৰি চেণ্টিমিটাৰ হয় তাক আমি কি বুলি ক'ম সমদ দ্বি বাহু ত্ৰিভোজ বুলি ক'ম হয়নে আৰু সমদ দ্বি বাহু ত্ৰিভুজৰ কি এইটো কোণ আৰু এইটো কোণ কি হ'ব সদায় সমান হ'ব কোন দুটা কোণ হ'ব যে যি দুটা কোণ অতি ভোজৰ দ্বাৰা সৃষ্টি হৈছে হয়নে নহয় দু মানে কি বাহুৰ লগত অতি ভোজ লাগিছে এইডাল লাগিছে নে লগা নাই এইডাল যদি আমি বাহু হিচাপে ধৰোঁ এইডাল কি হ'ব এতিয়া অতিভুজ হ'ব এই অতিভোজৰ লগত লগ হৈ যিটো কোণ সৃষ্টি হৈছে বা যি দুটা কণ সৃষ্টি হৈছে দুয়োটা কণৰ মাপ কি হ'ব সদায় সমান হ'ব আপোনালোকে মনত ৰাখিব যে কেতিয়াবা এনেকুৱাকৈ কুৱেশ্যন দিয়ে যে এটা সময়ত দি বাহু ত্ৰিভুজৰ অসম কোণটো যদি সত্তৰ ডিগ্ৰী হয় অসম কোণটো যদি সত্তৰ ডিগ্ৰী হয় তেতিয়াহ'লে সমান কোণ দুটা কিমান হ'ব কাৰণ ত্ৰিভুজৰ গোটেইকেইটা কোণ মিলি কিমান আছিলে বোলে এশ আশী ডিগ্ৰী আছিলে তো ইয়াৰ পৰা যদি সত্তৰ ডিগ্ৰী গুচি যায় তেতিয়া কিমান থাকিব এশ দহ ডিগ্ৰী থাকিব তো এশ দহ ডিগ্ৰী এই দুটা কি সমানে ভগাই দিব লাগিব সমানে যদি এশ দহ ডিগ্ৰী দুটা ভাগত ভগাই দিওঁ তেতিয়া আমি কিমান পাম বোলে পঁচপন্ন ডিগ্ৰীকৈ পাম বোলে এই দুটা বি আৰু চি যি দুটা আমি কণ পালোঁ এই কণ দুটাৰ মাপ এতিয়া কিমান কিমান হ'ব পঁচপন্ন ডিগ্ৰী পঁচপন্ন ডিগ্ৰী আমি পাই যাম ঠিক আছে ধুনীয়াকৈ কনচেপ্টখিনি ক্লিয়াৰ হৈ গৈ আছে আপোনালোকৰ যে সমদ্ৰি বাহু ত্ৰিভুজৰ কি হ'ব সদায় দুটা বাহুৰ মাপ সমান থাকিব আৰু অতি ভুজৰ লগত লাগি থকা কণ দুটা সদায় সমান থাকিব ঠিক আছে সমদ্ৰি বাহু ত্ৰিভুজৰ কনচেপ্ট ক্লিয়াৰ নেক্সট আহিছোঁ কি বিষম বাহু ত্ৰিভুজ মানে বিষম বাহু বুলি কোৱাৰ লগে লগে নিশ্চয় আপোনালোকে সকলোৱে ধাৰণাটো লৈয়ে লৈছে যে বিষম বাহু মানে ইয়াৰ আটাইকেইটা বাহুৰ মাপেই বেলেগ বেলেগ মানে এইটো যদি দুই হয় এইটো কিমান হ'ব তিনি হ'ব আৰু চৰি বাৰু এইটো তিনি হ'ব এইটো মই চাৰি লিখিলোঁ বাৰু আৰু এইটো পাঁচ লিখি দিলোঁ অ'কে তিনি চেণ্টিমিটাৰ চাৰি চেণ্টিমিটাৰ আৰু কি লিখিছোঁ মই পাঁচ চেণ্টিমিটাৰ লিখিছোঁ ঠিক আছে তিনি চেণ্টিমিটাৰ চাৰি চেণ্টিমিটাৰ পাঁচ চেণ্টিমিটাৰ কি গোটেইকেইটা বাহুৱে কি বেলেগ বেলেগ হয় জোখটো হয়নে নহয় আৰু ইয়াক আমি কি নামেৰে নামাকৰণ কৰিছোঁ ইয়াক আমি নামাকৰণ কৰিছোঁ কিহেৰে বিষম বাহু ত্ৰিভুজৰী ঠিক আছে কি নাম ইয়াৰ বিষম বাহু ত্ৰিভুজ অ'কে কনচেপ্টটো ক্লিয়াৰ সকলোৰে যে বিষম বাহু ত্ৰিভুজত কি হয় তিনিওটা বাহুৰ মানবিলাক কি হয় বেলেগ বেলেগ হয় আৰু যিহেতু তিনিওটা বাহুৰ মানবিলাক বেলেগ বেলেগ গতিকে তিনিওটা কোণৰ মানবিলাকো কি হ'ব সদায় বেলেগ বেলেগ হ'ব ঠিক আছে যে বিষম বাহু ত্ৰিভুজৰ তিনিওটা বাহুৰ মান বেলেগ বেলেগ আৰু তিনিওটা কোণৰ মান কি হয় বেলেগ বেলেগ হয় ঠিক আছে অ'কে কনচেপ্টটো হাণ্ড্ৰেড পাৰ্চেণ্ট ক্লিয়াৰ সকলোৰে ক্লিয়াৰনে এইবাৰ আমি আগবাঢ়িছোঁ ক'লৈকে ত্ৰিভুজৰ অন্য তিনিটা নামলৈকে যি তিনিটাক আমি কি কৰিছোঁ কোন হিচাপে নামাকৰণ কৰিছোঁ এইকেইটা বাহু হিচাপে নামাকৰণ কৰিছিলোঁ আন তিনিটা আমি কি কোন হিচাপে নামাকৰণ কৰিছোঁ ধুনীয়াকৈ আপোনালোকে চাই থাকক ধুনীয়াকৈ বুজি পায় আমি আগবাঢ়িছোঁ আন তিনিটা ত্ৰিভুজৰ নামলৈকে মানে কোণ হিচাপে ত্ৰিভুজক তিনিটা বেলেগ বেলেগ নামেৰে নামাকৰণ কৰা হৈছে প্ৰথমটো হৈছে এক্সুৱেল এংগল ট্ৰে এংগল মানে সূক্ষ্ম কণী ত্ৰিভুজ আৰু সূক্ষ্ম কণী ত্ৰিভুজ বুলি কাক কোৱা হয় যে যিবোৰ ত্ৰিভুজৰ মানে যিটো ত্ৰিভুজৰ তিনিওটা কোণৰ মাপ কি হ'ব নব্বৈ ডিগ্ৰীতকৈ কিমান হ'ব লাগিব সদায় সৰু হ'ব লাগিব ঠিক আছে নব্বৈ ডিগ্ৰীতকৈ সদায় ত্ৰিভুজৰ কোনকেইটাৰ মাপ সৰু হ'ব লাগিব তেতিয়া তাক আমি কি বুলি ক'ম সূক্ষ্ম কণী ত্ৰিভুজ বুলি ক'ম ঠিক আছে যে সূক্ষ্মকণী ত্ৰিভুজত ত্ৰিভুজটোৰ তিনিওটা কোণৰ মাপেই কি হ'ব লাগিব নব্বৈ ডিগ্ৰীতকৈ সৰু হ'ব লাগিব চাওক আপোনালোকে ধুনীয়াকৈ ইয়াত দেখিছে যে যিটো ত্ৰিভুজ মই লৈছোঁ ইয়াত এটা কি পয়ষষ্ঠি ডিগ্ৰী এটা সত্তৰ ডিগ্ৰী আৰু আনটো কিমান হ'ব পঞ্চল্লিছ ডিগ্ৰী মানে ইয়াত এটাও ত্ৰিভুজৰ মাপ মানে কোণৰ মাপ কি নব্বৈ ডিগ্ৰীতকৈ বেছি নাই হয়নে ইয়াক আমি কি নামেৰে মাতিম এতিয়া সূক্ষ্মকণী ত্ৰিভুজ হিচাপে মাতিম ঠিক আছে সূক্ষ্মকণী ত্ৰিভুজ হ'ব লাগিলে ত্ৰিভুজৰ আটাইকেইটা কোণৰ মাপে কি হ'ব লাগিব নব্বৈ ডিগ্ৰীতকৈ সৰু হ'ব লাগিব ঠিক আছে ক্লিয়াৰ কনচেপ্ট নেক্সট কনচেপ্টটোলৈ আহিছোঁ চাওক টিউজ এংগল ট্ৰিএংগল স্থূলকণী ত্ৰিভুজ আৰু এই ত্ৰিভুজত কি হ'ব লাগিব যিকোনো এটা কোণৰ মাপ নব্বৈ ডিগ্ৰীতকৈ বেছি হ'ব লাগিব যে যিটো ত্ৰিভুজত এটা কোণৰ মাপ নব্বৈ ডিগ্ৰীতকৈ বেছি হয় তাক কি বুলি কোৱা হয় সূক্ষ্ম ছ'ৰি বাৰু স্থূলকণী ত্ৰিভুজ বুলি কোৱা হয় ঠিক আছে যে যিটো ত্ৰিভুজত এটা কোণৰ মাপ নব্বৈ ডিগ্ৰীতকৈ বেছি হয় তাক কি নামেৰে নামাকৰণ কৰা হৈছে স্থূলকণী ত্ৰিভুজ হিচাপে নামাকৰণ কৰা হৈছে দেখিছে আপোনালোকে যে এটা কোণ যদি ইয়াত এশ ত্ৰিছ ডিগ্ৰী হয় তেতিয়াহ'লে এটা কিমান হ'ব পঁয়ত্ৰিছ ডিগ্ৰী ত' আন এটা আমি কি লিখিছোঁ কিমান পোন্ধৰ ডিগ্ৰী মানে এটা স্থূলকণী ত্ৰিভুজত দুটা সূক্ষ্মকোণ থাকে আৰু এটা কি থাকে স্থূলকোণ থাকে অ'কে এটা স্থূলকণী ত্ৰিভুজত সদায় কি থাকিব লাগিব দুটা কোণ সূক্ষ্ম হ'ব লাগিব এইটো এটা ত্ৰিভুজৰ ধৰ্মত আপোনালোকে মনত ৰাখিব পাৰে আপোনালোকে কেনেকুৱাকৈ যে যেতিয়া এটা কি হ'ব স্থূলকোণী ত্ৰিভুজ আপোনালোকে অংকণ কৰিব এই কোণটো যদি স্থূলকোণ হয় তেতিয়াহ'লে তাৰ বিপৰীত কোণ দুটা কি হ'ব লাগিব সদায় সূক্ষ্মকোণ হ'ব লাগিব মানে হ'বই লাগিব কেতিয়াও এই বিপৰীত কোণ দুটা সমকোণ নাইবা স্থূলকণ হ'ব নোৱাৰে আৰু এটা ত্ৰিভুজত কেতিয়াও দুটা স্থূলকণ থাকিব নোৱাৰে চাওক লাগে মই আঁকি দেখুৱাই দিছোঁ এইপিনে যে এটা মই স্থুলকণ আঁকিলোঁ ঠিক আছে এই কণটোৰ মাপ কিমান বোলে এশ বিছ ডিগ্ৰী আকৌ যদি মই এটা স্থূলকোণ আঁকোঁ এশ ত্ৰিছ ডিগ্ৰী তো কি হ'ব এইটো ত্ৰিভুজ হ'ব নেকি বাতি হ'ব হয়নে কি হ'ব এইটো এটা ভাত খোৱা কি কয় আঞ্জা খোৱা বাতি হ'ব হয়নে নহয় তো ত্ৰিভুজ এটা হ'ব লাগিলে কি হ'ব লাগিব মানে সুস্থুল কণী ত্ৰিভুজ হ'ব লাগিলে যিকোনো এটা কণৰ মাহভে কিমান হ'ব লাগিব এশ চৰি বাৰু নব্বৈ ডিগ্ৰীতকৈ বেছি হ'ব লাগিব মানে অকস্মাত কেতিয়াবা ভুলেই হৈ যায় বুজাই দিয়াতে ঠিক আছে একো নাই বাৰু এডজাষ্ট কৰি ল'ব ভালকৈ মানে এটা স্থল কণী ত্ৰিভোজত যিকোনো এটা কণৰ মাহভে কিমান হ'ব পাৰিব নব্বৈ ডিগ্ৰীতকৈ বেছি হ'ব পাৰিব বাকী দুটা কণ কিন্তু সদায় কি হ'ব লাগিব সূক্ষ্মকণ হ'ব লাগিব এতিয়া চাওক ধুনীয়াকৈ মই শেষৰটো ত্ৰিভুজ ধুনীয়াকৈ বুজাই দিছোঁ ৰাইট এংগল ত্ৰি এংগল মানে সমকণী ত্ৰিভুজ সমকণী ত্ৰিভুজ মানে কি যে যি ত্ৰিভুজত তাৰ যিকোনো এটা কোনৰ মাপ নব্বৈ ডিগ্ৰী নব্বৈ ডিগ্ৰী মানে কি এনেকুৱা ধৰণৰ য'ত আপোনালোকে চিম্বল দেখিবলৈ পাব তাত আপোনালোকে গমেই পাব যে এইটো কোণৰ মাপ কিমান হয় নব্বৈ ডিগ্ৰী হয় ঠিক আছে এই চিম্বলটোৰে নব্বৈ ডিগ্ৰী কোণক বুজোৱা হয় গতিকে যেতিয়া আপোনালোকে এনেকুৱা ধৰণৰ চিম্বল দেখিব তেতিয়া বুজিব যে এইটো কি হয় এটা সমকণী ত্ৰিভুজ হয় আৰু সমকণী ত্ৰিভুজত কি থাকিব এটা কোণ নব্বৈ ডিগ্ৰী থাকিব আৰু বাকী দুটা কণ কি হ'ব সদায় ইয়াতো সূক্ষ্মকণী হ'ব কি হ'ব ইয়াতো বাকী দুটা কোণ সূক্ষ্মকোণ হ'ব কেতিয়াও এটা ত্ৰিভুজত দুটা সমকোণ থাকিব নোৱাৰে আৰু এটা সমকোণ এটা স্থূলকণ থাকিব নোৱাৰে ঠিক আছে যদি মই এটা সমকোণ লওঁ চাওক এইটো ধুনীয়াকৈ মই সমকোণ লৈছোঁ আন এটা কণ যদি মই স্থূলকোণ লওঁ তেতিয়াহ'লে এইটো ত্ৰিভুজ হ'ব নেকি নহ'ব তো ত্ৰিভুজ হ'ব লাগিলে কি এটা যদি সমকোণ লওঁ তেতিয়াহ'লে বাকী দুটা কোণ কি হ'ব লাগিব সদায় সূক্ষ্মকণেই হ'ব লাগিব মানে নব্বৈ ডিগ্ৰীতকৈ সৰু হ'ব লাগিব ঠিক আছে আৰু সমকণী ত্ৰিভোজ বুলি কোৱাৰ লগে লগে মোৰ খুব ধুনীয়া কথা এটা মনত পৰিছে যিটো পাইথাগৰ আছে উল্লেখ কৰিছিলে যে সমকণী ত্ৰিভোজৰ ক্ষেত্ৰত এই যিডাল অতিভোজ ধৰি লওক এই এ চি যদি আপোনালোকে মান উলিয়াব লাগে তো এচিৰ মান উলিয়াব লাগিলে আপোনালোকে কেনেকৈ উলিয়াব এ চি স্কুৱৰ সমান মানে এই যিডাল অতিভোজ অতি ভোজৰ বৰ্গৰ সমান কি হ'ব এই ভূমি স্কুৱেৰ যোগ লম্ব স্কুৱেৰ মানে এ বি স্কুৱেৰ যোগ বি চি স্কুৱেৰ আপোনালোকে এইটো বস্তু ধুনীয়াকৈ লিখি লওক যে সমকণী ত্ৰিভুজৰ ক্ষেত্ৰতহে কিন্তু বেলেগ ত্ৰিভোজৰ ক্ষেত্ৰত ই নহয় ই কি হয় সদায় সমকণী ত্ৰিভুজৰ ক্ষেত্ৰতহে মানে ইয়াক আমি ব্যৱহাৰ কৰিব পাৰোঁ মানে যেতিয়া এটা কোণ সমকোণ হ'ব আৰু তেতিয়া পাঠ্যাগ ওচৰত ধৰ্মমতে আমি লিখিব পাৰোঁ কেনেকুৱা ইয়াৰ যিডাল অতি ভোজ থাকিব এই অতি ভোজডালক যেতিয়া আমি বৰ্গ কৰি দিম তেতিয়া ভূমিৰ বৰ্গ আৰু লম্বডালৰ বৰ্গ সদায় যোগ ফলটো সমান হ'ব মানে এ চি স্কুৱেৰ সমান এ বি স্কুৱেৰ যোগ বি চি স্কুৱেৰ হ'ব ঠিক আছে থুল মূলকে আপোনালোকে ত্ৰিভুজৰ ওপৰত খুব সুন্দৰ এটা ধাৰণা আজি পাবলৈ নিশ্চয়কৈ সক্ষম হ'ল আৰু ইমান ধুনীয়াকৈ বুজাব পাৰিছোঁনে পৰা নাই নাজানো কিয়নো মই জামিতি ঠিক তেনেকৈ বুজোৱা নাছিলোঁ মই এৰিথমেটিকখিনিয়ে বুজাই আছিলোঁ আৰু এতিয়া যিহেতু জামিতিখিনি ইম্পৰ্টেণ্ট হয় তথাপি আপোনালোকক জামিতিখিনি মানে বুজাই দিবলৈ সহজ ভাষাত বুজাই দিবলৈ চেষ্টা কৰিছোঁ ইয়াত হয়তো কেতিয়াবা ভুলো হ'ব পাৰে বা কেতিয়াবা কিছুমান কথা ৰৈও যাব পাৰে গতিকে আপোনালোকে ভালকৈ যিখিনি দিছোঁ মানে সেইখিনি অন্ততঃ ভালকৈ ল'বলৈ যত্ন কৰিব যদি কিবা ভুল হৈছে তেতিয়াহ'লে বাৰু কমেণ্ট কৰি জনাব যে এইখিনি বুজি নাপালোঁ বা এইখিনি অকণমান বেলেগ হৈ গ'ল সেইখিনি কমেণ্ট কৰি জনাব আৰু ইয়াৰ পৰৱৰ্তী পাৰ্টটো ত্ৰিভুজৰ চাগে আপোনালোকক বিশেষকৈ এল পিখিনিত নাই কিন্তু ইউ পি খিনিৰ বাবে প্ৰয়োজন আছে যেনে আমি চিকাৰ্যক এতিয়া ত্ৰিভুজৰ জানিব লাগিব যিটো যি চাৰিটা আমাৰ চিকাৰ্য আছে কি আছিলে বাহু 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 তাৰপিছত কি আছিলে বাহু কোন বাহু আৰু কি আছিলে কণ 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 আৰু এটা কি আছিলে সমকণ অতি ভোজ বাহু আছিলে হয়নে তো এই স্বিকাৰ্য চাৰিটাও আমাক লাগিব আৰু সেই স্বিকাৰ্য চাৰিটা যদি আপোনালোকে ইউ পিৰ বাবে বিচাৰে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব তেতিয়া চিকাৰ্য কেইটাও মই আপোনালোকক পঢ়াম আৰু এল পিৰ বাবে কিন্তু একদম নালাগে এল পিৰ বাবে এইখিনি একদম যথেষ্ট হয় আৰু ইয়াৰ পিছত আমাক কি লাগিব চতুৰ ভোজৰ বিষয়ে আমি থুল মূল ধাৰণা এটা জানিব লাগিব তাৰপিছত এল পিত একো নালাগে ঠিক আছে ত' এইখিনিৰ ওপৰতে আপোনালোকৰ কুৱেশ্যন আহিব এই ভিডিঅ'টো যদি আপোনালোকে চাই তো ত্ৰিভুজৰ যিটোৱে কুৱেশ্যন নিদিয়ক কিয় আপোনালোকে কিন্তু ধুনীয়াকৈ পাৰিব ঠিক আছে তো নিশ্চয়তো চালেই ইমানলৈকে চালে যেতিয়া কি ভোজৰ ভিডিঅ'টো চাই দিলে গতিকে আপোনালোকে ধুনীয়াকৈ ভাবক যে এটা নম্বৰ আপোনালোকৰ নামত লিখা হৈ গ'ল মানে এইটো পাৰিবই আপোনালোকে মাথো এবাৰ ভিডিঅ'টো প্ৰেক্টিছ কৰিব পিছত মানে যিখিনি লিখি ল'লে সেইখিনি একবাৰ প্ৰেক্টিছ কৰিব ঠিক আছে তো আজি আৰু বহুত বিশেষ দীঘলীয়া নকৰোঁ আপোনালোকে কেনেকুৱা পালে ভিডিঅ'টো চাই সেইখিনি জনাব যদি ভাল লাগিছে শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধুবৰ্গৰ মাজলৈ আৰু বিশেষকৈ নকওঁ দিয়ক মোৰ বহুত ভাগত ধৰিছে মানে অহাকালে আপোনালোকক গোটেইকে সকলোকে খুব মজাদাৰ ভিডিঅ' তাৰ সৈতে লগেই পাম গতিকে আজিলৈ সকলোকে এৰিছোঁ বাই বাই জয় আই